কবিতা উভতি নহাৰ কবিতা কবি নবকান্ত বৰুৱা। উভতি নহাৰ কবিতা। মই নাহোঁ এবাৰেই আহি গুচি গ'লোঁ মই, উভতি অহাৰ কথা নাই। মই জানো মই নাহোঁ, মই জানো কোনো নাহে। মাথোন এই পৃথিৱীখনক ভাল পাই গ'লোঁ, এই কথাটোকে কিমানবাৰ যে ক'লোঁ, কিমান ভাৱেৰে ক'লোঁ। যন্ত্ৰণা মোৰ জীয়াৰ মন্ত্ৰ, সেই মন্ত্ৰকে গালোঁ। জীয়াই থকাৰ ধেমালিটো মই এবাৰেই খেলি গ'লোঁ। আলিৰ কাণৰ জাবৰৰ পৰা এপাহ বকুল এবাৰেই তুলি ল'লোঁ। কোনোবা আহিব মোৰ দৰে কোনোদিনা, মোৰ সুৰতেই বাজিব নতুন বীণা। সেয়া হ'ব নতুন মানুহ, সেই দিনো হ'ব নতুন দিন। মোৰ তাত একো নাথাকে চিন, বকুল তলত পৰি ৰ'ব, মইতো নহয় কোনোবাই বুটলিব। মই নাহোঁ, মই নোৱাৰোঁ আহিব, নাহোঁ। হেৰাই যোৱাৰ ৰঙতেইচোন অকলে অকলে হাঁহোঁ। মই নাহোঁ পৃথিৱী, তোমাক ভাল পাই গ'লোঁ, তথাপিও মই নাহোঁ। ধন্যবাদ।